हेलो गाइस, वेलकम बैक टू माय यूट्यूब चैनल सेनीमोरा घाट। गाइस की मजा जगार आसु साओ। गाइस पार्टी खाबो आहिसु सेनीमोरा घाटत। मोर दादा टीचर होय, सो तार स्टूडेंट किटा अलग पार्टी खुआइसे बोले, सो एकाने मुकु माटिसे आहिसु होय आपनलोगर लगत ब्लॉग एटाके बनाय देखुआम बोलु। सो पूरा इंटरेस्टिंग होबो साओ केनेकवा व्यू एफाले केर ए सुबनखिरी नदी। চাই থাকক, আজি একদম পাৰ্টি খাব আহিছোঁ গাইছ, ধামাকা পাৰ্টি হ'ব। চ' ভিডিঅ'টো চাই থাকিব লাষ্টলৈ, বহুত ইণ্টাৰেষ্টিং হ'ব একদম। এইফালে আমাৰ পাৰ্টি, ইয়ে চাওক, এইফালে বেছি মানুহ নাই। অলপ বগা মদটো খাই আছোঁ। এইফালে চিকেন মানে ব্ৰইলাৰ, এইটো চেনিমৰা ঘাট গাইছ। টেষ্টি, লোকেলে ন খাওঁ আৰু ঘৰতো খাওঁ, এইকাৰণে খাওঁ আৰু, আপোনালোকে বেয়া নাপাব। এইফালে বিলাহী আৰু মাংস, এইটো লোকেল ৱাইন বগামৰটো। এইফালে ঘাটটো চাওক, চেনিমৰা ঘাট। এইফালে বনাই আছে আম বাচ্চা পাৰ্টি। এইটো আমাৰ দাদা টিচাৰ হয় ন, ইহঁতৰ মানে বাচ্চা পাৰ্টিহঁতক মাতিছে পাৰ্টি খাবলৈ। মজা লোকেশ্যন আৰু পিকনিক খাবলৈ। এইটো এতিয়া নাচিব আমাৰ বাচ্চা পাৰ্টি। অ' কি মজা বিহু বে, অলপ এতিয়া নাচিব তাৰপিছত খাম আৰু চবে। এইফালে আমাৰ দাদা আছে, তাৰ ষ্টুডেণ্ট হয় এইবোৰ, দাদাৰ ষ্টুডেণ্ট। মিলিছে গান। এইফালে নদী আছে ওচৰতে। নাচি আছো আৰু খাব হোৱা নাই। এইফালে আমাৰ দাদাও ব্লগ বনাই আছে, তাৰ চেনেলো আছে, আপোনালোকে চাব, মই লিংকটো ডিস্ক্ৰিপশ্যনত দি দিম। এই আমাৰ কাংকান কাকলিও পাৰ্টি খাব আহিছে। হাই কৈ দে, হাই হাই হাই। এইফালে আকৌ মেচিন এখন আহিছেগৈ লখিমপুৰৰ পৰা। কি মানে মজা লাগিছে ইয়াত খাই। আপোনালোকে ইয়াত পিকনিক খাব আহক। এই কাংকান কাকলি হেতা পাত, এয়া আমাৰ দাদাৰ ছোৱালী হয়, নাম কাংকান কাকলি। এইফালে চা, হেতা পাত লৈ গৈ আছে। এইফালে লখিমপুৰৰ পৰা এখন আহিছেগৈ নাও এখন, ইয়াৰ এইটো মাজুলী হয়, এই চাইডটো মাজুলী হয়, এইটো মজা লাগিছে। এইখন আহিছেগৈ ফালে, মেচিন এখন আহিছেগৈ লখিমপুৰৰ পৰা। চ' মজা আৰু, আপোনালোকে ইয়াত আহক পিকনিক খাব। জানুৱাৰী আহি আছে, আজি ডিচেম্বৰ 2019, চ' জানুৱাৰীত আপোনালোকে ইয়াত পাৰ্টি খাব আহিব পাৰে, মানে চব ফ্ৰী আৰু। হৰি চং বজাই নাচি আছো। কাণ কাকলিয়ে চাওক কি মজাকৈ খেলি আছে। হাই হাই পেপে, কি বনাইছ? মজাকে খেলি আছে সি। ইয়াৰ পুৰা ফূৰ্তি লাগিছে আজি বাহিৰত ওলাই, ন নহ'লে ঘৰতে খেলি থাকে আৰু অকলে অকলে। এটা হাতেৰে গোপ্ৰ, এটা হাতেৰে মোবাইলেৰে বনাই আছো, আজি দুটা দুটা পটেজ দেখুৱাম আপোনালোকক। চ' মজা লাগিব।
দৌড়া প্রতিযোগিতা করব স্যার এইফালে আমার সো ইন্টারেস্টিং হব গাইস ব্লগস তো একদম বাসা পার্টি বাসা পার্টির পিকনিক মানে সো এতিয়া দৌড়া প্রতিযোগিতা হব এই লাইনত থাক এইফালে স্যারের স্টুডেন্ট হয় এইবার দাদার এতিয়া দৌড়া প্রতিযোগিতা কোনে জিকিব তা 50 দৌড়ি আন two, three. Falling through the cracks emotional. I struggle to see what you reason. Falle now ekhon ase ki moda lagise breaks my heart. Turn the key is to be a getaway car. Now I only wanna get away from where we are. Gotta find a way to you. বাচ্চা পার্টি খানা খাব আর এইফালে মিলাই আছে ইহত হাই ইহত খাব দি লম তারপর আমি খাম মজাকে খা দে পেট ভরাই খাবি রে পেট ফুলকে খাবি রে সবে খাইছে আর ইহতে এইফালে আমার ইউটিউবার আপামু দিছে ইহত মজা বেশি না খাবি রে অলপ অলপ খাবি অলপ থবি আপামু দিছে ইহতক বগামত অলপ খাবি অলপ থবি মিসিং হয় এইকাৰণে দিছো আপোনালোকে এইটো কিবা কমেন্ট কৰি নক'ব ইহঁতক আপং দিয়াৰ কাৰণে ইহঁতে ঘৰতো খায় অলপ অলপ মানে অকলে অকলে খেলে এইজনী অ এইজনী অকলে অকলে খেলে ঐ এইটো চা এইটো চা ইয়াৰ পূৰা ফূৰ্তি আৰু ঐ চালা মোক বাৰী মাৰিছে ঐ এইটো চা ইয়াৰ পূৰা ফূৰ্তি আজি ইয়ালে আহি ঘৰৰ ভিতৰতে সোমাই বহি থাকে আজি পুৰা বালি খেলি আছে এ আমাৰ কাংকান কাকলি মজা ভাইবছ আহিছে গাইছ ইয়াত এইফালে ভাত চাওক পলা ভাত ইহঁতক ভাত খুৱাইছে আৰু চব্জি কেইচা হে টেষ্টি হে কিয়া সবজি তো টেস্টি নে ওসরতে এয়া সাওক সুবনশ্রী নদী কি মজা লাগিছে ভিউটো অলপ এনজয় কৰিছো এই আছে দাদা অটোৰ স্টাফ হয় এইফালে আমাৰ বাইদেউ নাচি আছে ভাতটো খাই লওঁ গাইজ মানে এনেকৈ ইয়াত নদীৰ ওচৰত ভাত খোৱা মজাই বেলেগ গাইজ এয়া আকৌ এইফালে নাও এখন আহি আছেগৈ লখিমপুৰৰ পৰা মজা মানে বঢ়িয়া ভাইবছ এইফালে খাই আছে আজিহঁতে এতিয়া ভাত খাম গাইজ চাই থাকক ভাত ৰেডি এতিয়া চব মজাকে খাই লওঁ বহি মজা লাগিছে এইফালে বাচ্চা পাৰ্টি নাচি আছে গাইজ ফাইনেলি ভাত চাত খালো এতিয়া অলপ আপোনালোকক ইয়াৰ ভিউ দেখুৱাম যোৱা হওক জিলিকা তৰা কাষৰতে আহি ৰ
Dubahu proharile sristi